মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নির্দেশের পিছতে রাজ্যের বজারে বজারে এটা পাওয়ার লুমর বস্ত্র বিচারি অভিযান চলছে। মঙলদ বজারতো পাওয়ার লুমর বস্ত্র বিচারি অভিযান চলছে। মঙলদ রাজ্য চক্র বিষয়া আর হস্ততাঁত বস্ত্র শিল্প বিভাগে যৌথভাবে চলালে অভিযান। অভিযানত মঙলদ বজারের প্রায় কেইখনমান বিপণির প্রায় জব্দ করেছে বহু সংখ্যক গামোছা মেখেলা চাদর। গামোছায় জি আই টেগ লাভ করবলে সক্ষম হয়েছে তেনে সময়তে অসাধু ব্যবসায়ী বাপতি সাহুন রঙালী বিহুর সময় অধিক লাভের আশাত বহিরাজ্যের গামোছা বিক্রি অহা কথাটো গরিহণাযোগ্য হয়েছে। নবজ্যোতি মহন্ত প্রতিবেদন। নিশ্চয়কৈ মঙলদৈ বজাৰটো চলিছে বহিৰাজ্যৰ গামোচাৰ বিৰুদ্ধে অভিযান আৰু দণ্ডাধীশৰ উপস্থিতিত হস্ততাঁত বস্ত্ৰশিল্পৰ যিসকল বিষয়া কৰ্মচাৰীৰ উপস্থিতিত প্ৰতিখন ব্যৱসায়ী প্ৰতিষ্ঠানত অভিযান চলাইছে। যিসমূহ লোকে বহিৰাজ্যৰ গামোচা বিক্ৰী কৰিছে তেওঁলোকক গামোচাসমূহ সিজ কৰাৰ লগতে তেওঁলোকৰ নোটিচ প্ৰেৰণ কৰিছে আৰু দেখুৱাইছোঁ গামোচা নামেছে দেখুৱাইছে মঙলদৈ বজাৰ দৃশ্য এয়া। আৰু মঙলদৈ বজাৰত যিসমূহ থলুৱা শিপিনী এই শিপিনীসকলক উৎসাহ দিয়াৰ উদ্দেশ্যে চৰকাৰৰ পৰা বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে যে বহিৰাজ্যৰ যিসমূহ গামোচাই হওক বা চাদৰ মেখেলাই হওক এইসমূহ বিক্ৰী কৰিব নোৱাৰিব। আৰু সেই উপলক্ষে দেখিবলৈ পোৱা গৈছে প্ৰতিটো স্থানত জিলাখনৰ বিভিন্ন প্ৰান্তত অভিযান চলাইছে আৰু চক্ৰ বিষয়াগৰাকী আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম। ছাৰ আজি অভিযান চলোৱা হৈছে এতিয়ালৈকে আমি 4-5খনমান দোকানত আহিলোঁ। ইয়াতে আমি সিজ কৰিলোঁ 100 ওপৰ পাৱাৰ লুমত যিসকলে মানে গামোচা বৈছিল। আমাৰ এইটো ড্ৰাইভ আছিল এগেইনষ্ট আমাৰ যোনটো আমাৰ পাৱাৰ লুমত বোৱা আমি একচুৱেলি হেণ্ডলুমৰখিনি আমি এনকাৰেজ কৰিব লাগে। আৰু 1 মাৰ্চৰ পৰা আমাৰ চৰকাৰেও কৈছে যে এইটো একচুৱেলি বেন কৰা গৈছে যে হেণ্ডলুমত অনলি হেণ্ডলুম আমি ইউজ কৰিম আৰু পাৱাৰ লুমৰ গামোচাই হওক মেখেলা চাদৰ হওক এইখিনি আমাৰ কমপ্লিটলি বেন আছে। চ' ইয়াৰ মানে এইটোৱে যে আমি অসমৰ বাহিৰত গামোচা মানে মেনুফেকচাৰ বা সেইটো আমি কৰিব নোৱাৰোঁ। চ' গামোচা যদি কৰিব লাগিব অসমতে হ'ব লাগিব আৰু সেইটো অনলি হেণ্ডলুম হ'ব লাগিব। আজি দেখিছোঁ যে আপোনাৰ দোকানটো অভিযান চলাইছে থলুৱা শিপিনীক উৎসাহ দিয়াটোতো আমি ভালে পাওঁ, আমি কোনো বেয়া পাবলগা কথাই নহয়। এইটো আমিও বিচাৰোঁ থলুৱা শিপিনীক দিয়ক, কিন্তু থলুৱা শিপিনীৰ লগত যিখিনি নেকি ফেঞ্চি চাই পিন্ধে সেইটো যদি বন্ধ কৰে তো মই ভাবোঁ মোৰ আমাৰ ব্যৱসায়তকৈ কাষ্টমাৰৰে বেছি অসুবিধা হ'ব। মোৰ দোকানতো মোৰ হেণ্ডলুমৰ গামোচাকে পাৱাৰ লুম বুলি কৈ লৈ গ'ল, এতিয়া টেষ্ট কৰিলেহে গম পাব। এইটো নগাঁৱৰ কচুৱাৰ গামোচা মই বিক্ৰী কৰোঁ, মই বাহিৰা কোনো গামোচা নেবেচোঁ। সেইটোকে তেওঁলোকে পাৱাৰ লুম বুলি লৈ গৈছে, এতিয়া তেওঁলোকে টেষ্ট কৰি কি ৰিপৰ্ট দিয়ে তাৰ ওপৰতহে হ'ব। আজি আমি প্ৰায় 4-5খনমান মাৰিলোঁ আমি হেৰি কৰি যে আমি বহুততে আমি পাৱাৰ লুম মেড গামোচা মেখেলা চাদৰ আমি পাইছোঁ আৰু সেইখিনি আমি চিজ কৰিছোঁ। আৰু তেওঁলোক আমি আৰু আমি প্ৰথমতে অনুৰোধ কৰিছোঁ, পিছত আমি সতৰ্কও কৰিছোঁ যাতে পিছলৈ যাতে তেওঁলোকে এইবিলাক বেন আইটেম মানে গামোচা মেখেলা চাদৰ যাতে সেই নকৰে আৰু আমাৰ লগত যাতে সহযোগ কৰে, যাতে আমাৰ থলুৱা শিপিনীখিনিয়ে ইয়াৰ পৰা তেওঁলোকে নিজৰ যিটো প্ৰডাকশ্যন হয় সেইখিনি প্ৰডাকশ্যন বিক্ৰী কৰি পেলাই যাতে তেওঁলোকে উপকৃত হয় সেইটোৱে আমাৰ উদ্দেশ্য। ৰঙাপাৰাত পাৱাৰ লুমৰ গামোচাৰ লগতে বহিৰাজ্যৰ পৰা অহা চাদৰ মেখেলাৰ বিৰুদ্ধেও অভিযান চলিছে। ৰঙাপাৰাত চহৰৰ প্ৰতিখন কাপোৰ বিপণী, জিলা প্ৰশাসন আৰু হেণ্ডলুম টেক্সটাইল বিভাগৰ অভিযান চলিছে। অভিযানকালত পাৱাৰ লুমত বহু সংখ্যক গামোচা আৰু চাদৰ মেখেলা কাপোৰ জব্দ কৰিবলৈ সক্ষম হৈছে। এই অভিযানৰ কথা উমান পাই একাংশ ব্যৱসায়ীয়ে নিজৰ ব্যৱসায় প্ৰতিষ্ঠানত পাৱাৰ লুমৰ গামোচা লুকুৱাই দিয়ে। যদি পাৱাৰ লুমৰ গামোচা আৰু বহিৰাজ্যৰ পৰা অহা চাদৰ মেখেলাৰ বিক্ৰী কৰে তেন্তে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে জৰিমনা বিহাৰ ব্যৱস্থা কৰিব জিলা প্ৰশাসনে। টাউন কমিটি এলেকাত আমি পাৱাৰ লুমৰ প্ৰডাকশ্যনৰ যিবিলাক গামোচা আছে, মেখেলা চাদৰ আছে, আৰনাই দখনা এইবিলাক আমি ইনস্পেকশ্যন কৰিছোঁ আৰু যিবিলাক আমি পাৱাৰ লুমৰ গামোচা পাইছোঁ ইতিমধ্যে আমি চেজ কৰিছোঁ। আৰু চেজ কৰাৰ কাৰণটো হ'ল আমাৰ যিহেতু হেণ্ডলুম ৰিজাৰ্ভেশ্যন এক্ট 1985 মতে আমাৰ এইটো পাৱাৰ লুমৰ গামোচাবিলাক চেজ কৰাৰ এটা আমাৰ এক্ট আছে, আইনমতে আমি এইটো চিজ কৰিছোঁ। আৰু এই আইনখন আগৰ পৰা চলি আছিল যদিও আমি বছৰতে আমি এবাৰ বা দুবাৰ কৰিছিলোঁ, কিন্তু এতিয়া আমাৰ যিহেতু অসমৰ জি আই টেগটো পালে গামোচা উৎপাদনৰ যিটো ভৌগোলিক পৰিসীমাটো পাইছে সেইকাৰণে এই গামোচা উৎপাদনৰ অথৰিটি অকল অসম আমাৰ অসমতহে আছে। সেইকাৰণে অসমৰ চাৰিসীমাৰ ভিতৰত যিখিনি শিপিনী আছে তেওঁলোকে উৎপাদন কৰা তাঁতশালৰ সামগ্ৰীসমূহ আমাৰ ইয়াত ব্যৱহাৰ হ'ব।
রাজ্যিক বিমান সংযোগৰ ক্ষেত্ৰত বৃহৎ সংযোজন অসম পৰ্যটন উন্নয়ন নিগম আৰু ফ্লাই বিগৰ মাজত বুজাবুজি চুক্তি স্বাক্ষৰ হৈছে জনতা ভৱনত মুখ্যমন্ত্রী ড০ হিমন্ত বিশ্ব শর্মা আৰু পৰ্যটন মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত স্বাক্ষৰিত হৈছে এই বুজাবুজি চুক্তি পৰ্যটন উন্নয়ন নিগমৰ সঞ্চালক প্ৰধান কুমাৰ পদ্মপানী বৰা আৰু ফ্লাই বিগৰ সঞ্চালক সঞ্জয় নতৰৱালৰ মণ্ডৱিয়াৰ মাজত স্বাক্ষৰিত হয় এই বুজাবুজিৰ চুক্তি আৰু এই চুক্তিয়ে গুৱাহাটী ডিব্ৰুগড় আৰু গুৱাহাটী শিলচৰৰ মাজত অনা উড়ান পথৰ অধীনত বিমান সংযোগৰ বাবে নতুন দিশ সৃষ্টি কৰে আঞ্চলিক সংযোগ আৰু পৰ্যটন সম্ভাৱনা বৃদ্ধিৰ বাবে চৰকাৰে এনে পদক্ষেপ গ্ৰহণ কৰিছে ফ্লাই বিগে উত্তৰ পূবত ইতিমধ্যে বিমান সেৱা আগবঢ়াই আছে তেজপুৰ লক্ষীমপুৰ যোৰহাটত পৰৱৰ্তী সময়ত এনে ব্যৱস্থা কৰাৰ চিন্তা চৰ্চা কৰিছে এজন যাত্ৰীয়ে 4000 টকাতকৈ বেছি ভাড়া কেতিয়াও ভৰিব নালাগে 50% টিকট বিক্ৰী নহলে ৰাজ্য চৰকাৰে নিজৰ পুঁজিৰ পৰা 20% প্ৰদান কৰিব ফ্লাই বিগক চৰকাৰে 1% এভিয়েচন মাচুল ল'ব এই ব্যৱস্থাৰ পৰা এখন মেমোরেন্ডাম অফ আন্ডারস্ট্যান্ডিংত সহি করেছো যার জড়িয়ে সদায় এখন ফ্লাইট ডিব্রুগড়লৈকে যাব আর সদায় এখন ফ্লাইট শিলচরলৈকে যাব অর্থাৎ গুয়াহাটি ডিব্রুগড় আর গুয়াহাটি শিলচর এই ফ্লাইট যি কেতিয়াবা আমার থাকিছিলে কেতিয়াবা নাথাকিছিলে এতিয়া সপ্তাহৰ প্ৰতিটো দিনতে একোখন ফ্লাইট আমি শিলচৰ আৰু গুৱাহাটীলৈ আৰু গুৱাহাটী আৰু ডিব্ৰুগড়লৈ আমি পঠিয়াব পাৰিম ফ্লাই বিগে অসমত ইতিমধ্যে অপাৰেচন কৰি আছে আৰু তেওঁলোকে লক্ষীমপুৰ ৰূপসী ইতিমধ্যে বিভিন্ন ৰুটত দে আৰ অপাৰেটিং আন্ডাৰ উড়ান স্কিম অব দ্য গভৰ্ণমেণ্ট অব ইণ্ডিয়া তেওঁলোকে উত্তৰ পূৰ্বৰ আন ৰাজধানীসমূহলৈকেও নিজৰ ফ্লাইট চলাই আছে রাজ্য প্রান্তে প্রান্তে এটি অনুষ্ঠিত হয়েছে বিহু কর্মশালা সমান্তরালভাবে পিছপরি রা নাই নগাঁও জেলার কামপুরও বিহু আখরত ব্যস্ত হয়ে পড়েছে সকল চেনেহর বিহুটি আদরিবর সমনিয়ার সঙ্গে কঁকাল ভাঙি এপাক নাচিবলে ওলাই আছে যুবক যুবতী সকল ঢোল পেপার মাতত মুখরিত সমগ্র কামপুর কামপুর আঞ্চলিক যুব সমাজের উদ্যোগত অনুষ্ঠিত করা দশদিনিয়া বিহু কর্মশালাত অংশগ্রহণ করেছে অঞ্চলের শিশু কিশোরী যুবক যুবতী সকলে মুঠতে এটা চৌদিকে রঙালী উৎসাহ প্রায় 75-80 প্রশিক্ষার্থী আমার ইতিমধ্যে আমার নাম ভর্তি করেছে আমি আশা করছো অহাকালি আর পরহির ভিতর আমার 100 উপর সাগর প্রশিক্ষার্থী হব আমি বড় আশাবাদী যে কামপুর অঞ্চলেরপা এই প্রশিক্ষণের জড়িয়ে যথেষ্ট সংখ্যক মানে উদ্যমী ভাল ঢোলবাদক বিহু নৃত্যশিল্পী আমার ইয়ারপা ওলাব কামপুর এই খেলপথারত আহি আমি সকল লোয়া ছড়ীকে আমি প্রশিক্ষণ দিছো আগর প্রশিক্ষার্থী বুলিয়ে নহয় নতুনকৈও বহু প্রশিক্ষার্থী আহিছে আৰু আশা করো যাতে তেওঁলোককো আমি শুদ্ধ রূপেৰে যাতে আমাৰ অসমীয়া সংস্কৃতি বিহু জগতখনলৈ আমি যাতে তেওঁলোকক শুদ্ধ রূপত বিহু নাচ উলিয়াই তথা ঢোলবাদনসকলক আমি ঢোলৰ বিদ্যা শিক্ষা দি পেলাই আমি তেওঁলোকক যাতে সম্পূৰ্ণকৈ যাতে আমাৰ অসমৰ গৌৰৱ কঢ়িয়াই আনিব পৰাকৈ যাতে আমি তেওঁলোকক আগুৱাই নিব পাৰোঁ সেইখিনি আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ রঙালী বিহুর অহার লগে জাপি শিল্পী ব্যস্ত হয়ে পড়েছে ফুলাম জাপি প্রস্তুত করাত ফুলাম জাপি তৈয়ারত ব্যস্ত নলবাড়ির বালা মুকুসির শিল্পী সকল বিহু মঞ্চত ফোনি করার সম্বর্ধনা দিয়ার বাবেও ফুলাম জাপি যেহেতু ব্যবহার করা হয় গতি সকল ব্যস্ত হয়ে পড়েছে জাপি নির্মাণ করাত উল্লেখযোগ্য যে জেলাখনের তিলানা বালা মুকুসি কর্দৈতুলা জাপারকুসি দীঘেলীত সর্বাধিক জাপি তৈয়ার করা হয় রঙালী বিহু প্রাক্ষণত এই গাঁও সমূহ দিনে নিশায় ফুলাম জাপি তৈয়ারত সকল ব্যস্ত হয়ে পড়ছে উল্লেখযোগ্য যে এই গাঁও সমূহ উৎপাদন করে
হৈছে ৰঙালী বিহুৰ বাবে 15,000তকৈ অধিক জাপি এই ফুলাম জাপি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দিল্লী কলকাতা মুম্বাইতো চাহিদা আছে নলবাৰীৰ এই গাঁওকেইখনৰ লোকে বিগত কেইবা দশক ধৰি বংশানুক্ৰমিকভাৱে জাপি বনোৱা শিল্পৰ সৈতে জড়িত আগ্ৰহম কৈলাশ ডেকাৰ প্ৰতিবেদন বহাগ অহাৰ লগে লগে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নলবাৰীৰ যে জাপি শিল্পীসকল ব্যস্ত হৈ পৰা পৰিলক্ষিত হয় আৰু উপস্থিত আছো নলবাৰীৰ বালামুকুছিত ক'ব লাগিব যে এই যি জাপি শিল্পীসকল আচলতে জাপি শিল্পীসকলে এতিয়া বহাগ অহাৰ লগে লগে ভীষণ ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে সহযোগী মই পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ যিহেতু ক'ব লাগিব যে এই যি জাপিসমূহ আচলতে বিহু মঞ্চত লগতে যি বিহুৰ মঞ্চত সম্বৰ্ধনা দিয়াৰ উদ্দেশ্যে সন্মানৰ প্ৰতীক হিচাপে ব্যৱহাৰ কৰা হয় আৰু এইসমূহ জাপিয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰৰ যি বিহু মঞ্চসমূহ শুৱনি কৰিব তাৰ প্ৰাক মুহূৰ্তত যিহেতু বহাগ আহিছে বহাগলৈ এতিয়া মাজত মাত্ৰ কেইটামান দিন বাকী আছে তাৰ বাবে এতিয়া ভীষণ ব্যস্ত হৈ পৰিছে জাপি শিল্পীসকল মই জাপি শিল্পীৰ পৰা মই জানিবলৈ বিচাৰিম কেনেকুৱা ব্যস্ততা কেনেকুৱা ব্যস্ততো খুব ভালে কিমানমান বনাইছে এইবুলি জাপি এইটো জগাল কৰি থাকোঁ হৈ থাকে হয় নিশ্চয়কৈ মই পৰিৱেশ দেখুৱাব বিচাৰিছোঁ যিহেতু বালামুকুছি হওক বা তিলানা কৰ্দৈতোলা এই অঞ্চলটোৰ প্ৰায় ঘৰে ঘৰে পুৰুষ মহিলা উভয়ে এনেদৰে জাপি বনোৱা কামত ব্যস্ত হৈ থাকে আৰু বাইদেউ আপোনাৰ পৰাও জানিবলৈ বিচাৰিম কেনেধৰণৰ ব্যস্ততা আকৌ বহাগ আহিছে বহাগ আহিছে বহুত ব্যস্ততা জাপি হেৰি বিহুত দিব লাগে তাৰ পিছত সেই বিহু নাচনীবিলাকে লয় মই অন্য এগৰাকী ব্যক্তি আছে তেখেতৰ পৰা জানিবলৈ বিচাৰিম আপোনাৰ ওচৰলৈ আহিছোঁ ইয়াত আচলতে যিসমূহ সামগ্ৰী ব্যৱহাৰ কৰা হয় কি কি সামগ্ৰী ব্যৱহাৰ কৰা হয় আৰু ক'ৰ পৰা অনা হয় এই জাপিবিলাক জাপিৰ মেইন কেঁচা সামগ্ৰী আৰু টকোপাত বাঁহ ৰছী ফেলবেট চুমকি আঠা লেচ এইবিলাক জাপিত তৈয়াৰ কৰা ব্যৱহৃত হয় আৰু এইবিলাক আহে লেচবিলাক বাহিৰৰ পৰা আহে আৰু চুমকিবিলাক বাহিৰৰ পৰা আহে আৰু এইবিলাক চব লগাই আঠা চুমকি লগাই এইবিলাক তৈয়াৰ কৰা হয় কিমানমান জাপি এইবিলাক আপোনালোকে সাজি উলিয়াইছে মই বৰ্তমান 1,000মান জাপি তৈয়াৰ কৰিছোঁ যিসমূহ জাপি শিল্পী আপোনালোকে চৰকাৰীভাৱে কিবা সাহাৰ্য নাই চৰকাৰে একো সাহাৰ্য পোৱা নাই একো পোৱা নাই যোনে বনাব নাজানে তেখেতসকলক দিছে কিন্তু আমাৰ অল্ডত ৰেকৰ্ড হৈছে জাপি বনোৱা কিন্তু আমি হ'লে নাপালোঁ একো নাপালোঁ নিশ্চয়কৈ উল্লেখ কৰিব লাগিব যে আচলতে এইসকল প্ৰকৃত যি জাপি শিল্পী আৰু এইসমূহ জাপি শিল্পী এনেদৰে কিন্তু ঘৰত দিনে নিশাই বিহুৰ আগমুহূৰ্তত এনেদৰে জাপি বনোৱাত ব্যস্ত হৈ থাকে কিন্তু এইসকল শিল্পীয়ে কিন্তু চৰকাৰী যি আঁচনি বা চৰকাৰী সামগ্ৰী কোনো ধৰণৰ লাভ নকৰে আৰু এনেদৰে আচলতে ক্ষোভো দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰে সৈতে ইভিনিং হেডলাইনছৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।